আগত মই গাড়ী চলাই আছিলোঁ, গাড়ী চলোৱাটো বাদ দি লৈ পেলাই এতিয়া মই মানে গাড়ী চলোৱা বাদ দি মই মানে দোকান কৰিবলৈ বুলি মনত পাছ কৰি ঘৰতে আছো। হয় হয়, আৰু এতিয়া মানে ইফালে ইফালে দৌৰা দৌৰি কৰি আছে আৰু, কি হয় আৰু সেইটো মানে ভগৱান জানে আৰু, মানে তেওঁ ক'বলৈ বাইকখন আছে, বাইকখন আপোনালোক সকলোলৈকে ডিহিংছ ব্লগৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আপোনালোকক আমি আজি কাহিনীৰ আঁৰত লুকাই থকা অন্য এক কাহিনীৰ বিষয়ে ক'ব ওলাইছোঁ। আশা কৰোঁ আমাৰ এই উপস্থাপনক আপোনালোকে আদৰণি জনাব। শিক্ষা সংক্ৰান্ততেই হওক বা কৰ্মসূত্ৰেই হওক, যোৱা 7-8 বছৰ দিন ধৰি ধেমাজিৰ পৰা লখিমপুৰ অভিমুখে 15 নং ৰাষ্ট্ৰীয় ঘাইপথেৰে অহা যোৱা কৰি আছোঁ। সদা ব্যস্ত এই ঘাইপথটোৰ সকলোখিনি ভালকৈয়ে পৰিচিত, কিন্তু গোগামুখ চাৰিআলিত দেখা পোৱা এক নতুন ছবিয়ে আজি মোৰ দৃষ্টি আকৰ্ষণ কৰে। বলকচোন আমি এই বিশেষ আকৰ্ষণৰ লগত পৰিচিত হওঁ। ৱেষ্ট বেংগল, বিহাৰ আদি ৰাজ্যৰ আদব কায়দাৰে মিক্সাৰ চানা বিক্ৰী কৰি থকা এই সাধাৰণ যেন লগা ব্যক্তিজনৰ চিন্তা অন্যতকৈ পৃথক, সামথিং ডিফাৰেণ্ট ফ্ৰম আদাৰ্ছ। সেয়েহে খুব কম দিনৰ ভিতৰতে 100জন চানাৱলৰ মাজতে নিজকে জাকত জিলিকা কৰি তুলিছে। কামৰ সৰুবৰ ভেদাভেদ নাৰাখি নিজৰ কৰ্মক ভাল পাব জানিলে চাগে এনে সৰু যেন লগা ব্যৱসায় এটাইও অৰ্থনৈতিক স্বাৱলম্বিতাৰ বাট দেখুৱাব পাৰে। চৰকাৰী চাকৰিৰ দৰে ছ'চিয়েল প্ৰেষ্টিজ নাথাকিলেও এনেবোৰ মানুহ তুলনামূলকভাৱে বহু ক্ষেত্ৰতেই সুখী। ভাল লাগিল, থলগিৰি মানুহে অসমৰ বজাৰ দখল কৰিব জানিছে। এতিয়া আগত মই গাড়ী চলাই আছিলোঁ, গাড়ী চলোৱাটো বাদ দি লৈ পেলাই এতিয়া মই মানে গাড়ী চলোৱা বাদ দি মই মানে দোকান কৰিবলৈ বুলি মনত সেইবিলাক ঘৰৰ সদস্য সদস্য মোৰ ল'ৰা এটা আৰু পৰিবাৰ আছে। আপোনাৰ দৰাটো ল'ৰাজন কিমান ডাঙৰ? ল'ৰাটো এতিয়া BSc পাছ কৰি ঘৰতে আছে। হয় হয়, আৰু এতিয়া মানে ইফালে ইফালে দৌৰা দৌৰি কৰি আছে আৰু, কি হয় আৰু সেইটো মানে ভগৱান জানে আৰু, মানে তেওঁ ক'বলৈ জানে। হয় ঠিক আছে, দিয়া আপোনাৰ দোকানৰ কাষ্টমাৰ আহিছে। হয় চানা দিয়া। এইয়াই দেউতাকৰ আত্মত্যাগ। এই মানুহজনৰ লগত কণ্টেণ্ট ক্ৰিয়েটৰৰ দেউতাকৰো বহুখিনি সাদৃশ্য আছে। আমি আৱেগিক জাতি, দেউতাৰ উপস্থিতিত আমি বেছিভাগেই তেওঁৰ আত্মত্যাগক ৰেকগনাইজ কৰা নাই, জানোচা চকুলো বৈ আহে। আমাৰ চেনেলৰ এই ভিডিঅ'টো দেউতাকসকলে কৰা আত্মত্যাগৰ নামত উৎসৰ্গা কৰিলোঁ। খুৰা, আপোনাৰ নামটো? শ্ৰী দেউকান ভৰালী। আপুনি ইয়াত এইটো কিমান দিনৰ পৰা মানে চানা এনেকৈ বিক্ৰী কৰি আছে? দুমাহ হৈছে। দুমাহ হৈছে ন? তাৰপিছত আপোনাৰ এইটো যোনটো আইডিয়াটো না, আমি সাধাৰণতে ইয়াত চানা খাই থাকোঁ, চানা খাই থাকোঁতে ইমানবোৰ আইটেম কেতিয়াও নেদেখোঁ মানে। আজি ফাৰ্ষ্ট টাইমৰ কাৰণে দেখিছোঁ মই ইমানবোৰ আইটেম, দেখি ভাল লাগিছিলে। সাধাৰণতে আমি মোবাইল মানে মোবাইলত যেতিয়া ভিডিঅ' চাওঁ, কলকাতা বিহাৰ তেনেকুৱাবোৰতে সাধাৰণতে এনেকৈ বিক্ৰী কৰা দেখোঁ। আপোনাৰ আইডিয়াটো কেনেকৈ আহিলা মানে মনত? আইডিয়াটো মোৰ নিজৰ আইডিয়া। আগত মই গাড়ী চলাই আছিলোঁ, গাড়ী চলোৱাটো বাদ দি লৈ পেলাই এতিয়া মই মানে গাড়ী চলোৱা বাদ দি মই মানে দোকান কৰিবলৈ বুলি মনত সেইবিলাক মই ধাৰণা কৰিলোঁ। এতিয়া আপোনাৰ ব্যৱসায়টো ভালেই চলি আছে নে? এতিয়া ভালেই চলি আছে। পাৰ ডে আপুনি মোটামুটি কিমানমান বিক্ৰী কৰে? মই প্ৰথমতে দোকান দি পিনে 600-700 হৈছিলে, এতিয়া 1500-2000 মানে আপোনাৰ বিজনেছটো এই যোনটো ধৰক এই বিজনেছটো আপোনাৰ গ্ৰ' হৈ আছে না, দিনক দিনে মানে বাঢ়িছে বিক্ৰী বাৰ্তাবোৰ, তেতিয়া আপুনি আৰু আইটেম এড কৰিব না, ধৰক আৰু কিছুমান বস্তু এড কৰিব পাৰে ভৱিষ্যতে, আৰু কিছুমান বস্তু এড কৰিব ইয়াৰ লগত, ধৰক এনেই কেনেকুৱা ধৰণৰ এড কৰিম বুলি ভাবি আছে বাৰু? মই এতিয়া আৰু মানে এতিয়া কৰিম বুলি মানে ৰং চং কৰিম বুলি ধুনীয়াকৈ মই আইটেমবিলাক অলপ বেলেগকৈ বঢ়াম আৰু। আপুনি মানে কি ক'ব, টিপছৰ কাৰণে মোবাইলত ভিডিঅ' কিছুমান চাব পাৰে, আৰু কিছুমান মানে বিভিন্ন ধৰণৰ চালাড কিছুমান এড কৰিব পাৰে, গাজৰ এনেকুৱা ধৰণৰ, তেতিয়া আপোনাৰ বিজনেছটো আৰু এক্সপেণ্ড হ'ব। হয়, আপোনাৰ ভৱিষ্যতো ভাল হওক, মানে আপোনাৰ বিজনেছ ভালকৈ চলক। হয়, আমাৰো চানা খাই ভাল লাগিলে। হয়, ধন্যবাদ। ভিডিঅ'টো শেষ কৰিম বুলি ভাবিছিলোঁহে, বাট ইজ এ ষ্টৰি কিলাৰ, দূৰত হোৱা গজৰাজ। মোৰ ভাগিন হ'ল গণেশ বাবাৰ বিগ ফেন। হাতত পইচা থাকিলেও 1 টকা খৰচ নকৰা ল'ৰাটোৱে এনাইকে হাতত গুজি পঠোৱা পইচাৰে বিস্কুট কিনি এইয়া হেৰাই যাব ধৰা আবেলিৰ বেলি উদি যায় এক নতুন আশাৰ ৰেঙনি।
সমূহ মিক্সাৰ চেনেল লভাৰ্ছৰ পৰা বিশেষ মৰম চেনেহ পাম বুলি আমাৰ আশা থাকিল। লগতে ডিহিংছ ব্লগ চেনেলটো যাতে আপোনালোকে লাইক, শ্বেয়াৰ, কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰে। ধন্যবাদ।